মৃত ব্যক্তি হৈ উঠিল জীৱন্ত। অলৌকিক নে আজব? জানাজা দিয়া যুৱক কেনেকৈ পুনৰ আহিব পাৰে উভতি? অসম দেশৰ বিষম কথা কাহিনী শুনিলে আপুনিও হ'ব পাৰে কিং কৰ্তব্য বিমূঢ়। ঘটনা মঙলদৈ চহৰৰ পৰা নীলগড় তৰাঞ্চল মিছামাৰীৰ। কিছুদিন পূৰ্বে অঞ্চলটোৰ ওমৰ আলি নামৰ যুৱকজন হৈছিল নিৰুদ্দেশ। বিচাৰ খোচাৰ কৰাৰ পিছত চাৰিদিন পূৰ্বে গা ধোৱা চাপৰিত উদ্ধাৰ হৈছিল মৃতদেহ। আৰক্ষীয়েও মৃতদেহটো ওমৰৰ বুলি চিনাক্ত কৰি গতাই দিয়ে পৰিয়ালৰ লোকক। পৰম্পৰাগত ৰীতি নীতিৰে পৰিয়ালে সম্পন্ন কৰে ওমৰৰ জানাজা। কিন্তু হঠাৎ কাহিনীলৈ আহিল টুইষ্ট। জানাজা সম্পন্ন হোৱাৰ চাৰিদিন পিছত সুশৰীৰে নিজ গৃহত ওমৰ। সকলোকে স্তম্ভিত কৰি জীৱন্ত ৰূপত ওমৰ এনেকৈ ঘূৰি অহাত অঞ্চলজুৰি সৃষ্টি হয় হোৱা ধোৱা। নাম ওমৰ আলি, ওমৰ আলি ঘৰ এতিয়া মিছামাৰী বুলি কৈ মিছামাৰীতে আছো। এনে ঠিক এনে গা ধোৱা আজি মৃত বুলি জানাজাৰ কৰি দিলা। কোনোবাই মোক মাৰি পেলাইছে বুলি শুনবাও এনেকৈ বুলি বুলি খবৰ দিলা। খবৰ পালোঁ, মই ঘৰত নাছিলোঁ, কাম কৰিব গৈছিলোঁ বাহিৰত। অঁ, বুধবাৰৰ পৰা খাই আছে, থাকোঁতে এইফালে একটা চাফৰিত যাই পেলাই সেই কাম কৰি আছে। এইফালেতো হুলস্থুল, তাৰমানে কোনোবা কৈছে যে লাছ এটা পাইছোঁ। এই ভাবিছে যে কেলে তিনিদিন হ'লেও ঘৰত অহা নাই, তেতিয়াহ'লে সেইটোৱেই নেকি কৈ ফেলে ফটোটোতো মানুহ পাইছে মোবাইলত। পাওঁতে কিছুমান মানুহ কয় এইটোৱেই, কিছুমান মানুহ কয় নাই এইটো নহয়। এনেকৈ কৰি পাইছে তাৰ ভাই এটা আছে ডাঙৰ, সেই কয় যে নাই এইটোৱে জানাজাৰ কৰিছে। মাটিত যাওঁতে তাৰ সেইদিনা আইততে সেই ল'ৰাটো বাৰাল জানাজাৰ দিয়া দিনাই। হ্যাঁ, জানাজাৰ দিয়া দিনতে। কিন্তু এতিয়া ৰাইজৰ প্ৰশ্ন, চাপৰিত উদ্ধাৰ হোৱা মৃতদেহটো কাৰ? জীৱিত ওমৰক মৃত সজোৱা লোকজন কোন? হয় ৰহস্য, কিন্তু চিনেমাৰ দৰে এই ঘটনাই যে এক প্ৰকাৰ আমোদ দিছে সেয়া নিশ্চিত। মঙলদৈৰ পৰা জয়দেৱ ডেকাৰ সহযোগত নিউজ ডেস্ক প্ৰথম খবৰ।